আছলাম নমস্কাৰ কি খবৰ আপোনালোকৰ মই বৰ্তমান ঘৰত ঘৰ আহিলোঁ আজি আৰু অঁ দেখাইছোঁ ৰ'বা হেৰি ভিডিঅ' এটা চালোঁ মানে এতিয়া হোৱাটছআপত ষ্টেটাছ এটা এই মাত্ৰ বেছি হোৱা নাই আমাৰ এইখিনিতে ৰজাবাৰী সেইখিনিতে মানে ইমান ভয়ানক এক্সিডেণ্ট এটা হৈ গ'ল নাই মানে চাই দিলোঁ যে একদম বহুত মানে ধব্ধ বব্দ কৰি গৈছে তই সেইটোৱে আবাৰতে চাবলৈ বিচাৰিছোঁ মই দেখাই ন ৰ'ব তাৰপৰা ৱেলকাম জনাই হে গাইজ আছলাম নমস্কাৰ ৱেলকাম এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল আপোনালোক সকলোকে পুনৰবাৰ মোৰ নতুন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আশা ৰাখিছোঁ আপোনালোক সকলো বহুত বেছি ভাল আছে আৰু মোৰো ভালে আপোনালোকৰ দুৱাৰ বাকী আজি মই ঘৰত অহা কথা নাছিলে ছাডেনলি প্লানিং মানে মোৰ প্লানিং নহয় মায়ে ক'লে যে গুচি আজি ঘৰলৈ আজিনো শনিবাৰ কিনো কৰিবি যাব নালাগে আজি ঘৰলৈকে তো মই ভাবিলোঁ যে মোৰ মনটো গলি গ'ল মায়ে যেতিয়া লগালগ কৰি দিলে তো গুচি আহিলোঁ ঘৰ তো বাকী এতিয়া অথনিতে আহিলোঁ কিন্তু এতিয়া মই টু থাৰ্টিৰ পিছত ভিডিঅ' ষ্টাৰ্ট কৰিছোঁ আৰু সেই মই ষ্টেটাছটো চালোঁ যে চাই মোৰ মানে একদম পূৰা শিলি গ'লোঁ মোক একদম কৃপা লাগিলে চাই কিন্তু এটা কথা হেলমেটটো বহুত বেছি জৰুৰী হয় যদি হেলমেটটো পিন্ধি থাকে ঘৰলৈ উভতি যোৱাৰ হয়তো চান্স থাকে কাৰণ ঘৰতোতো সকলো ৱেইট কৰি আছে ন আহিব বুলি ঘৰলৈ তো সেইকাৰণে আপোনালোকে ছেফ ৰাইড কৰিব হেলমেট পিন্ধিব হেলমেট পিন্ধিয়ে ওলাই যাব হেলমেটৰ অবিহনে বাইক হওক স্কুটি হওক কেতিয়াও নচলাব নিজৰ লাইফটোৰ কথা আছে যদি এটা হেলমেটে আমাৰ জীৱনটো বচাব পাৰে তে আৰু হেলমেটটো পিন্ধাটো কিদান কথা বাকীটো উপাৰ্জনৰ হাতত আছে বাকী চব আচলতে এটা উচিলাও লাগে মৃত্যু হ'বলৈতো এটা উচিলাৰ প্ৰয়োজন হয় ন সেইটোৱে আৰু এটা ৰাস্তা লাগে আৰু ধৰক মৃত্যুৰ কাৰণটো হ'বৰ কাৰণে তো বাকী যিকি নহওক ভিডিঅ'টো ষ্টাৰ্ট কৰিলোঁ চাব আৰু কি কৰোঁ কিডো কৰোঁ দেখাম বাকী টিকিলিৰ লগতে টাইমটো পাছ কৰি আছোঁ থলেওবা চাহ তাহ খালোঁ এতিয়া ভাত খাম অলপ পিছতে আছোঁ আজি মিষ্টাৰ ভালকৈ ঘৰতে আছোঁ চাব আৰু কি চাইছা তুমি হা টিভি চাইছা হা টিভি চাইছা হয় নেকি টিভি চাইছা এতিয়া মোবাইল চাই আছা হয়নে হয়নে তাই মানে মোবাইল কভাৰটো যদি সুধিলে অ তাইক যদি মানে মোবাইলৰ কভাৰটো সুধি দিয়ে নহয় তাই সেইটোতো মানে পুৰা হেপী তাইও ভাবিলো কিবা এটা সময় মোবাইলৰে কিবা এটা অংশ হয় এতিয়া যে মই কথাখিনি কৈছিলে মোৰ ফালে চাই আছে হেৰিয়া কিমান তাই চিয়না চিঞনা বহুত বহুত টেঙৰ তুমি মোবাইল লাগে তোমাক হা ইমান সৰুৰ পৰা ইমান সৰুৰ পৰা চিনি পোৱা আমি গমেই পোৱা নাছিলোঁ এইটো সময়ত ইমানখিনি কিন্তু সিহঁতি মানে খেলনা অথবা মই চাই জুলুকাপোৰ যে বাজে যে সেইকেইটা নাই লোৱা কিন্তু মোবাইলৰ কভাৰটো লাগে ত মাকে মানে মোবাইলৰ কভাৰটো দিবলগীয়া হৈ গৈছেগৈ

জাগি আছে আৰু ধৰক কি হ'ব কি নহ'ব এতিয়া নিজে জানিছো আজি ৰাতিটো বৰষুণ নিদিলে অ আজি বৰষুণ নিদিলেই হৈ গ'ল আজি যদি বৰষুণ দিয়ে অকণমান দিগদাৰ আছে আৰু তো এভ্রি ওয়ান আজি যে নেক্সট ডে আর আজি মিস্টারে বোলে অল্প ওলাই যাও বলে আর অল্প ভিডিও করবর্তে মোবাইলটা লো গেল কারণ আমার ফলে মানে আমার ঘরের পা দূরত নই যিনি কাষর অঞ্চল হয় সেই কা অঞ্চল ইমান বেশি মানে পানি হয়ে আছে দেখি পাইছে আপনারা তো আমি পানি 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 গে আছো আপনার কিন্তু দেখাব পানি হয়েছে কত তো এইখানে নৈ ওসরে পজরে এইখানে পুরো পানি হয়ে আছে বাকি আমার ঘর আৰু এইখিনিৰ পৰা অলপ আগলেই মথাউৰিটো বেয়া কৰি আছে এইটোতো মথাউৰি হয় ন এইফালে পথাৰ হয় এইফালে নৈৰ কাষৰ মানে নৈ পাৰ হয় তো এইফালে মানুহবোৰ দেখিছেনে কিমান কষ্টত থাকিবলগীয়া হৈছে মই ভইচ অভাৰে কৈ দিছোঁ কাৰণ মিষ্টাৰে মানে যেনে তেনে ভিডিঅ'টো কৰা নিচিনাই যে কাৰণ মিষ্টাৰে বাইক লৈ গৈছিলে ন তো সেইকাৰণে ভাবিলোঁ যে মই এইখিনি ভইচ অভাৰ কৰি দিওঁ আপোনালোকক ধুনীয়াকৈ কথাখিনি কৈ দিওঁ বহুত মানে বেয়া হৈ আছে ন বতৰটো আৰু আজিহে অলপ চাগৈ বৰষুণ নিদিয়াকৈ আছে নহ'লেতো একদম বৰষুণ বতাহ এনেকুৱাই হৈ আছে তো দুৱা কৰিবচোন আপোনালোক সকলোৱে যাতে আমাৰ অসমত যিমান পানী হৈ আছে সকলোবোৰ যাতে সোনকালে নাইকিয়া হওক আৰু ৰ'দ দিয়ক মানে ৰ'দ দিলেতো পানী হওক মানুহে লাগি আছে আৰু আর যদি এই মথাড়িটি কেনবাকে কিনা বেয়া হবলে হয় আল্লাই নকৰক যদি হবলে হয় তো এই গোটে অঞ্চল পানি সোমাব তো যে আল্লাই নকর আর বাকি আপনাদেরকে চাই যাব বেয়াখিন পাবহি হয়েছে আর তো মানে ভিডিওতে চাইছো ডাইরেক্ট যা যাওয়া হওয়া নাই যাবলেও তো ধর টাইমে নিমিলে আর বেয়ও লাগেছে নাকি কিনাটা বহুত বেশি লাগিছে লাগে মানুষবশে বহুত বেশি কষ্টত আছে তো হেড চক একদম আহি আছোঁহি এতিয়া নৈৰ কাষত এইডোখৰ আটাইতকৈ বিপদজনক হৈ আছে এতিয়া সেনেকুৱা দি পানী গৈ আছে এইডোখৰদি পানী মানে এনেদৰে ক্ৰমান্বয়ে যদি বাঢ়ি থাকে তেতিয়া সকলোৰে বিপদ আহি যাব কিন্তু দেই পানী এটা ঢৌ এটা আহি আছে এই ঢৌটোৱেই গৈ ইয়াত জোৰ পৰিছে আৰু ইয়াৰ পৰা পানীটো ওলাইছে গাড়ী যেতিয়া মিষ্টাৰ আহি গ'ল ঘৰ আৰু অহাৰ পাছত লাগি গ'ল জালত জালখিনি লৈ আহিছে ফাঁচি জাল মানে মাছ ধৰিবই আৰু খাবই টেফেললৈ একো পূৰা পানী এয়া বৰষুণৰ পানী গোট খাইছে কাৰণ দ হয় ন পথাৰবোৰ সেইকাৰণে বাকী আমি এতিয়া ভাত পানী খাই বৈ আজৰি হয় একেবাৰে একবারে মই মিস্টার জাল আৰু ভাত নোখোৱাৰ আগতে জাল থৈছিলে তো আৰু বতৰটো এনেকৈ কৰিছে অন ভালে লাগিছে এইফালে এজনী যদি পাইছে মই ৰেডি দিবলৈহে কৈছোঁ কাৰণ এজনী দুজনী পায় লাভ নাই ন এনে মাছজনী মাৰি পেলোৱাতকৈ আৰু বেয়াও লাগে তো ভিডিঅটো ভাবিছোঁ এইখিনিতে এনেকৈ শেষ কৰোঁ আজিলৈ অহাকালি দোকানে নতুন ভিডিঅ চাই থাকিব খাজিদাস ব্লক যদি আপোনালোকে সাবস্ক্রাইব নাই কৰা চেনেলটো প্লিজ ছাবস্ক্ৰাইব সাবস্ক্রাইব করে কাৰণ আপোনালোকৰ এটা ছাবস্ক্ৰাইবাৰ মই বহুত বেছি সহায় কৰিব আগবাঢ়িছোঁ তো যিসকলে নাই কৰা কৰি ল'ব আৰু যিসকলে ছাবস্ক্ৰাইব কৰি থৈছে তেওঁলোকক বহুত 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 ধন্যবাদ সদায় এনেকৈ মৰম দি যাব আৰু সদায় এনেকৈ ছাপৰ্ট কৰি থাকিব তো বাকী আপোনালোকে অহাকালি কি ভিডিঅ' দিওঁ লগ পাম আপোনালোকক আৰু প্লিজ লাইক কমেণ্ট এণ্ড শ্বেয়াৰো কৰিব তো বাই বাই লগ পাম অহাকালি